Tawahok top 10 headlines. Rajiv Kormosailo Kukhobor, Rajiv Cabinetor, Sosomi Satankul, Pritikra Hobo Morogia Banos, Oha, Ed December of Raka Chokuri Hobo, Ekin Tanto, Arukibato Kurtapunaki Tanto. Mizoramon, Mizoro Dika, Hypostopolibola, Hindul, Hangi Ula, Hise, Botar, Violitini Bota, Loi, Mizoramon, Rotor, Dokami, Ak, Hat, Potanko, Botan, Japo, Botan, Mizoramon, Hise. বিক্ষিপ্ত হিংসাৰ মাজতে ছত্তীশগড়ত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ ছত্তীশগড়ৰ 30টা সমষ্টিত বৰ্তমানলৈ প্ৰায় 69% ভোটদান সম্পন্ন 97 70টা সমষ্টিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ দুই যুৱকৰ অপহৰণক লৈ মণিপুৰত অব্যাহত উত্তেজনা দেৱাৰে এখন সভালৈ যোৱাৰ পথত অপহৰণ যুৱক দুজনক ঘটনাৰ পিছৰে পৰা মণিপুৰৰ বিভিন্ন প্ৰান্তত গুলীয়াগুলীৰ ঘটনা সংঘৰ্ষত সিআৰপিএফ জোৱান সহ এজন স্বেচ্ছাসেৱক আহত Ukraham protect Montepro, we have Astapotino, we have Tenduahobo, Aini Begosta, Asboloko, Tipro, Potaikom, Mukimotri, Himanta, the Sofarbar, Mudore, Dozon Mukimotri, Kinibri, Asbolak, Lakibo, Pundrola, Putitoka, Guru Bugu, Kinuji, Halot, the Lavability, Jokonta, Mukimotri. Lukopan Nirbason of Lurajik, BJP, Biapok, Porta, Mukimotri, Reposity, BJP, Karjala, Dukanta, Gutta Purna, Boita, Poramoti, Aro, Barikoda, Hoyte, Hangotonic, Dikot, Mukimotri, Hoyte, Alusona. অসম বিধানসভাৰ সহৰত অগপৰ বিধানী দলৰ বৈঠক দিল্লীৰ বায়ু প্ৰদূষণক লৈ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিল্লী মধ্যপ্ৰদেশকে ধৰি কেবাখনো ৰাজ্যত মৰা নজলাবলৈ নিৰ্দেশ 8 মাহ ধৰি অকাৰ্যক্ষম হৈ আছে দিল্লীৰ স্মক টাৱাৰ ভোটগ্ৰহণৰ মাজতে ছত্তীশগড়ৰ সুকমাত গুলিয়াগুলি মাওবাদীৰ হৈতে ডিআৰজি আৰু আৰক্ষীৰ গুলিয়াগুলি ভোট গ্রহণ কেন্দ্রলৈ ৰাইজক বাধা প্ৰদান কৰাৰ বাবে আহিছিল মাওবাদী দক্ষিণ কামৰূপত ভয়ংকৰ দুৰ্ঘটনাত কিশোৰৰ মৃত্যু নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা কুটাত হোণ্ডা বাইকৰ খেল মহাৰণত অংশ লবলৈ পলাশবাৰীলৈ গৈছিল ছাত্ৰ নিৰ্বাচনৰ প্ৰাক্ষণত সাম্প্ৰদায়িক মন্তব্যক লৈ গৰম ৰাজ্যৰ ৰাজনীতি সাম্প্ৰদায়িক মন্তব্য কৰা আজমলৰ বিৰুদ্ধে সৰব কংগ্ৰেছ বিজেপি আজমলক বিজেপিৰ ঠিকাদাৰ ৰাখিয়া ৰাণা গোস্বামীৰ